এখন গাঁৱত মোহনে তেওঁৰ পত্নী মালতী আৰু তেওঁলোকৰ ছবছৰীয়া ল'ৰাটোৰ সৈতে বসবাস কৰিছিল। মোহনৰ ঘৰৰ ওচৰতে এখন নদী আছিল। নদীখন বৰ ধুনীয়া আছিল আৰু সেই ঠাইখনলৈ বহুত মানুহ ফুৰিবলৈ আহিছিল। সেই ঠাইলৈ ফুৰিবলৈ অহা মানুহবোৰক মোহনে নাৱত উঠাই নদীখনত ফুৰাইছিল। কিছুদিনৰ পাছত নদীখনৰ কাষত এটা মল খুলিলে, সেইবাবে সেই ঠাইখনলৈ মানুহবোৰ অহা কমি গ'ল। আজিকালি হাত খৰচ এটাও নোলোৱা হ'ল। যেতিয়াৰে পৰা সেই মলটো খুলিলে তেতিয়াৰে পৰা নদীখনলৈ মানুহবোৰ অহা কমি গ'ল। এনেকৈ হ'লে দেখোন আমাৰ ঘৰ চলায়ে দিগদাৰ হ'ব, আপুনি বেলেগ কাম এটা বিচাৰক। চহৰত কাম পোৱাটো ইমান সহজ কথা নহয়। আমি নহ'লে গাঁৱলৈকে উভতি যাওঁ ব'লা, তাতে সৰু সুৰা কিবা এটা কৰি চলিম। আপুনি যি ভাল দেখে। দুদিনৰ পাছত মালতী আৰু মোহনে কাপোৰ কানি বান্ধি গাঁৱলৈ বুলি গ'ল। গাঁৱত সিহঁতৰ এটা ঘৰ আছিল, যিটো ঘৰ মোহনৰ মাক দেউতাক মৰাৰ পাছৰে পৰা বন্ধ হৈ আছিল। মালতীয়ে ঘৰটো চাফা চিকুণ কৰিলে আৰু সকলোবোৰ তাতে থাকিবলৈ ল'লে। মই এটা কাম কৰোঁ বুলি ভাবিছো, মই মাছ ধৰিবলৈ আৰম্ভ কৰোঁ। মইতো এনেও নাও চলাবলৈ জানোৱেই। আপুনি ভাল কথাই ভাবিছে। পিছদিনা মোহনে নাওখন লৈ মাছ ধৰিবলৈ বুলি গ'ল। মোহনৰ উপৰিও সেই নদীখনত মাছ ধৰা আৰু বহুতো মানুহ আছিল। আৰে মোহন, তুমি ইয়াত যে, তুমিতো চহৰত নাও চলোৱাৰ কাম কৰিছিলা। আচলতে তাত কাম বন্ধ হৈ গ'ল, সেইবাবে ল'ৰাটো আৰু পত্নীক লৈ গাঁৱলৈ গুচি আহিলো। মোহনে তাৰ জালখন নদীত পেলালে, কিন্তু তাৰ জালখনত এটাও মাছ নুঠিল। সি বহুতবাৰ চেষ্টা কৰিলে, কিন্তু তাৰ জালখনত এটাও মাছ নুঠিল। তাৰ পাছত মোহনে বেলেগৰ নাওকেইখনলৈ চালে আৰু দেখিলে যে সেই নাওকেইখনত দুটামান হলেও মাছ আছে। সকলোৰে জালকেইখনত মাছ উঠিল, কিন্তু নাজানো আৰু মোৰ জালখনতনো কিয় এটাও মাছ নুঠিল। সকলোবোৰ মানুহেই মাছবোৰ লৈ ঘৰলৈ গুচি গ'ল, কিন্তু মোহনৰ হাতত এটাও মাছ নাছিল। আপুনি আহিলে, কিমান মাছ পালেনো আজি? আৰে আপোনাৰ ওচৰত দেখোন এটাও মাছ নাই। মাছবোৰ কি বজাৰত বিক্ৰী কৰি থৈ আহিলে নেকি? কি কথা কৈ আছা মিনতি? কি হ'লনো আপোনাৰ? হ'বলৈ কিটো আছে, এটাও মাছ নাপালো আজি। হ'ব দিয়ক, নিৰাশ হ'ব নালাগে। কালিলৈ আপুনি আকৌ যাব আৰু চাব, কালিলৈ আপুনি বহুত মাছ পাব। পিছদিনা মোহন আকৌ নদীত মাছ মাৰিবলৈ গ'ল। মোহনে বাৰে বাৰে জালখন নদীত পেলালে, কিন্তু তাৰ সেই একেই দশা। তাৰ জালখনত এটাও মাছ নুঠিলে। সি বাৰে বাৰে চেষ্টা কৰিলে, কিন্তু তাৰ জালখনত এটাও মাছ নুঠিল। তাৰ পাছত সি নিৰাশ হৈ ঘৰলৈ গুচি আহিলে, কিন্তু সি হাৰ নামানিলে আৰু পিছদিনা আকৌ সি মাছ মাৰিবলৈ গ'ল। মোহন সদায় নিৰাশ হৈ ঘৰলৈ আহিছিল আৰু তেনেকৈয়ে কিছুদিন পাৰ হৈ গ'ল আৰু ঘৰত খাবলৈ অকণমানো খাদ্য নাছিল। যি কেইটকা পইচা আছিল গোটেই কেইটা খৰচ হ'ল, আপুনি বেলেগ কিবা এটা ভাবক। তুমি ঠিকেই কৈছা মালতী, কিন্তু মই আজি শেষবাৰৰ কাৰণে মাছ মাৰিবলৈ যাওঁ। যদি মই আজি এটাও মাছ নাপাওঁ, তেতিয়াহ'লে মই আৰু কেতিয়াও মাছ মাৰিবলৈ নাযাওঁ। মোহনে শেষবাৰৰ বাবে নদীত মাছ মাৰিবলৈ গ'ল, কিন্তু এইবাৰ তাৰ জালত ডাঙৰ ডাঙৰ চাৰিটা মাছ উঠিল। শেষত ইয়াৰ জালতো মাছ উঠিল। ই যদি এতিয়া বজাৰত মাছ বিক্ৰী কৰিবলৈ আৰম্ভ কৰে, তেতিয়াহ'লে আমাৰ কি হ'ব? ব'লা আমি ইয়াৰ পৰা মাছবোৰ লৈ লওঁগৈ। এয়া তোমালোকে কি কৰিছা? এই মাছখিনি মই বহুত কষ্টৰে ধৰিছোঁ। তোমালোকে মোৰ মাছখিনি মোক দি দিয়া। মোৰ ল'ৰাটো ভোকত আছে। মই এই মাছখিনি বিক্ৰী কৰি ঘৰলৈ খাদ্য নিব লাগিব। তোমালোকে মোক মাছখিনি দি দিয়া। চুপচাপ ইয়াৰ পৰা যাগৈ। তই যেতিয়াই মাছ ধৰিবি, তেতিয়াই তোৰ পৰা আমি মাছবোৰ কাঢ়ি ল'ম। তোৰ যি হয় হৈ থাকক, তাত আমাৰ কি যায়? মোহনে সিহঁতৰ ওচৰত হাত জোৰ কৰিলে, কিন্তু সিহঁতে মোহনৰ মাছবোৰ উভতাই নিদিলে আৰু মোহনৰ অৱস্থাটো দেখি হাঁহিবলৈ ধৰিলে। বেচেৰা মোহন নিৰাশ হৈ তাৰ পৰা গুচি গ'ল। মই যদি সদায় ইয়াত এনেদৰে মাছ ধৰি থাকোঁ, তেতিয়াহ'লে ইহঁতে মোৰ মাছবোৰ সদায় লৈ ল'ব। নাই নাই, মই ইয়াৰ পৰা বেলেগত গৈ মাছ মাৰিবগৈ লাগিব। মোহনে নাওখন লৈ আগবাঢ়ি গ'ল আৰু সেই ঠাইখনত গছ গছনিৰে ভৰি আছিল। মোহনৰ বৰ আচহুৱা যেন লাগিল, তথাপিও সি সেইবোৰ ভাবি চিন্তি নাথাকি তাৰ জালখন নদীত পেলাই দিলে আৰু তেতিয়াই তাৰ জালখন গধুৰ গধুৰ যেন লাগিল আৰু তেতিয়াতো তাৰ সুখৰ ঠিকনাই নাছিল। আহি গ'ল মাছ, আহি গ'ল মাছ! মোৰ এনেকুৱা লাগিছে এইটো বহুত ডাঙৰ মাছ। মোহনে তাৰ গাৰ শক্তিৰে জালখন ওপৰলৈ টানিলে আৰু দেখিলে যে সেইটো মাছ নহয়, এটা ডাঙৰ বাকচহে আছিল। আৰে এইটো আকৌ কি বস্তু? মোহনে বাকচটো ওপৰলৈ উঠাই আনিলে আৰু খুলি চাওঁতেই দেখিলে যে বাকচটোৰ ভিতৰত এটা ভূতৰ কেঁচুৱা আছিল। হে ভগৱান, এইটো দেখোন ভূতৰ কেঁচুৱা হয়। মোহনে বাকচটো বন্ধ কৰিবলৈ লৈছিল, তেতিয়াই পানীৰ মাজৰ পৰা এজনী চুৰেল ওলাই আহিলে। মোৰ ল'ৰাটো মোক দি দিয়ক, মোক দি দিয়ক। এইটো আপোনাৰ ল'ৰা?
হয় এইটো মোৰেই ল'ৰা মই অকণমান সময়ৰ কাৰণে তাক বাকচটোৰ ভিতৰতেই বন্ধ কৰি সিপাৰে থৈ গৈছিলোঁ আৰু তেতিয়াই আপুনি মোৰ ল'ৰাটোক চুৰ কৰিলে নহয় নহয় মই আপোনাৰ ল'ৰাটো চুৰ কৰা নাই আচলতে মই এই নদীখনত মাছ মাৰিবলৈ আহিছিলোঁ মোৰ জালখন নদীত পেলাই দিওঁতেই মোৰ জালখনত এই বাকচটো উঠি আহিছে চুৰ কৰা নাই যদি মোৰ ল'ৰাটো মোক দি দিয়ক মই তাৰ অবিহনে থাকিব নোৱাৰোঁ এই চুৰেলজনীয়ে ল'ৰাটোক বহুত ভাল পায় মই এতিয়াই ল'ৰাটোক চুৰেলজনীক দি দিয়াটো ভাল হ'ব আপোনাৰ ল'ৰাটোক আপুনি লৈ যাওক আপোনাৰ ল'ৰাটোক মই অপকাৰ কৰিবলৈ চেষ্টা কৰা নাছিলোঁ মোৰো এটা ল'ৰা আছে মোৰ ল'ৰাটো আজি দুদিন ধৰি ভোকতে আছে ভোকত আছে কিন্তু কিয় মই ইয়ালৈ সদায় মাছ মাৰিবলৈ আহোঁ যাতে দুটামান মাছ পালে মই মোৰ ল'ৰাটো আৰু পত্নীক খাদ্য খুৱাব পাৰোঁ কিন্তু মোৰ জালত এটাও মাছ নুঠে আজি যেনে তেনে চাৰিটা মাছ উঠিছিল কিন্তু তাকো মোৰ পৰা বেলেগে লৈ গুচি গ'ল এতিয়া আৰু মোৰ ওচৰত একোৱেই উপায় নাই তেওঁলোকক মই এতিয়া কেনেকৈ খাদ্য খুৱাওঁ তুমি মোৰ ল'ৰাটোক ঘূৰাই দিছা গতিকে মই তোমাক মাছ ধৰাত সহায় কৰি দিম তাৰ পাছত চুৰেলজনী আহি নাওখনৰ ওপৰত উঠি ল'লেহি আৰু জালখন নদীত পেলাই দিলে আৰু জালখনত বহুত মাছ উঠি আহিল মাছবোৰ দেখি মোহনে বহুত ফূৰ্তি পালে আৰে ৱাহ ইমানবোৰ মাছ আপুনি দেখোন যাদু কৰি দিলে মই বাৰু এতিয়া আপোনাক কেনেকৈ ধন্যবাদ জনাওঁ তুমি মোক মোৰ ল'ৰাটো ঘূৰাই দিছা গতিকে ইয়াৰ তুলনাত এইবোৰ একোৱেই নহয় তুমি ইয়ালৈ সদায় আহিবা আৰু মই তোমাক সদায় মাছ ধৰি দিম কি সঁচাকে সঁচাকৈ মই এতিয়া নদীখনৰ ভিতৰলৈ যাব লাগিব মই এতিয়া যাওঁ চুৰেলজনীয়ে বাকচটোলৈ গুচি গ'ল আৰু মোহনেও মাছখিনি লৈ ঘৰলৈ গুচি আহিলে ইমানবোৰ মাছ দেখি মালতী আচৰিত হৈ গ'ল হে ভগৱান এনে দেখোন আপুনি এটাও মাছ নাপায় আজি দেখোন ইমানবোৰ মাছ পালে কেনেকৈ হ'ল এইবোৰ চমৎকাৰ মোহনে মালতীক সকলোবোৰ কথা ক'লে কিন্তু মালতীয়ে কথাবোৰ বিশ্বাসেই কৰিব পৰা নাছিল কাৰণ এজনী চুৰেলে তাইৰ স্বামীক কেনেকৈ সহায় কৰিলে মই এতিয়া মাছখিনি বজাৰত বিক্ৰী কৰিবলৈ যাওঁ আহোঁতে ৰেচন লৈ আহিম ঠিক আছে তাৰ পাছত মোহনে মাছখিনি বজাৰত বিক্ৰী কৰিবলৈ গ'ল আৰু মোহনৰ ওচৰত ইমানবোৰ মাছ দেখি হৰি আৰু মদন আচৰিত হৈ গ'ল আৰে মোহনে ইমানবোৰ মাছ ক'ত পালে আমিতো ইয়াৰ মাছখিনি লৈ লৈছিলোঁ আৰু ইয়াৰ ওচৰত থকা মাছবোৰ এই বজাৰখনত কাৰোৰেই ওচৰত নাই মোহনৰ ওচৰত মানুহৰ ভিৰ লাগি গ'ল আৰু কিছু সময়ৰ পাছতেই তাৰ গোটেইবোৰ মাছ বিক্ৰী হৈ গ'ল আৰু সি বহুত সুখী হ'ল আৰু ঘৰলৈ ৰেচন লৈ গ'ল পিছদিনা মোহন আকৌ সেই ঠাইখনলৈকে গ'ল আৰু চুৰেলজনীক মাত লগালে চুৰেলজনীয়ে মোহনৰ মাত শুনি পানীৰ মাজৰ পৰা ওলাই আহিলে মোক মাছ লাগে চুৰেলজনী মোহনৰ নাওখনত উঠি ল'লে আৰু জালখন নদীলৈ পেলাই দিলে আৰু এবাৰতে জালখনত বহুত মাছ উঠিল তাৰ পাছত মোহনে মাছখিনি লৈ গৈ বজাৰত বিক্ৰী কৰিলে আৰু তাৰ ভাল উপাৰ্জন হ'ল তেনেকৈয়ে মোহন সদায় চুৰেলজনীৰ ওচৰলৈ যায় আৰু চুৰেলজনীয়ে মোহনক বহুত মাছ ধৰি দিয়ে আৰু মোহনে মাছখিনি বজাৰত বিক্ৰী কৰেগৈ আৰু তাৰ বহুত ভাল উপাৰ্জন হয় এদিন হৰি আৰু মদনে মোহনক ধমকি দি তাৰ পৰা সকলোবোৰ কথা উলিয়াই ল'লে আৰু সিহঁতৰ মনতো লোভ সোমাই গ'ল আৰু পিছদিনাই সেই নদীখনলৈ গৈ জাল পেলাই সেই বাকচটো উঠাই আনিলে আৰু তেতিয়াই চুৰেলজনী খঙত পানীৰ মাজৰ পৰা ওলাই আহিলে কোন হয় তহঁত তহঁতৰ ইমান সাহস মোৰ বাকচটো উঠাই আনিবলৈ ঐ তই আমাক মাছ ধৰি দে নহ'লে কিন্তু আমি তোৰ ল'ৰাটোক মাৰি পেলাম তোমালোকে যেতিয়া কালি মোক ধমকি দি কথাবোৰ সুধিছিলা তেতিয়াই মই গম পাইছিলোঁ তোমালোক দুয়োজনে এনেকুৱাই কিবা এটা কাম কৰিবা বুলি সেইবাবে মই ইয়ালৈ আহি গ'লো মোহনে চুৰেলৰ কেঁচুৱাটোক চুৰেলজনীক দি দিলে তুমি আজি আকৌ এবাৰ মোৰ ল'ৰাটোক বচালা তুমি সঁচাকৈয়ে এজন বহুত ভাল মানুহ কিন্তু ইহঁতক মই ভাল শিক্ষা দিম চুৰেলজনীয়ে সিহঁতক তেতিয়ালৈকে পানীত ডুবাই থাকিলে যেতিয়ালৈকে সিহঁতে সিহঁতৰ ভুলবোৰ উপলব্ধি নকৰিলে